আমি এতিয়া ৰাতিপুৱা মৰ্ণিং ৱাকত ৱাকত পাই আছোঁ, আৰু মৰ্ণিং ৱাকৰ ভিতৰতে আমাৰ আজি পৰিব সাগৰ চোৱা সাগৰ দৃশ্য। সাগৰ দৃশ্যটো বহুত নাজেৰা, বহুত ভাল লগা এটা দৃশ্য হ'ব, যিটো দৃশ্য ভবা নাছিলোঁ আমি এনেকৈ ঘপকৈ এটা এনেকুৱা এটা দৃশ্য পাম বুলি। আৰু আচলতে কিছুমান দৃশ্য কেতিয়াবা প্ৰয়োজন হয়, কেতিয়াবা প্ৰয়োজন সাপেক্ষে কিছুমান জেগাত যাবলগীয়া হয়। তো আমাৰ লগত আমি প্ৰায় 6 ব্যক্তি গৈ আছোঁ, মই দেখাই আছোঁ, মই গোটেইকেইজনকে দেখাই আছোঁ। এতিয়া আমাৰ মেইন কাম হ'ব কি, আমি ৰাস্তাটোৰ ভিতৰলৈ আগবাঢ়ি যোৱা। মই চবতকৈ আগত আহি গ'লোঁ, আমি গৈ আছোঁ। গুড মৰ্ণিং এভৰিওৱান, খুব এটা ভাল লগা দৃশ্য। আৰু যিমান পাৰোঁ মই আপোনালোকক সাগৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিম। একচুৱেলি ভাবোঁ যে সাগৰলৈ বহুত দূৰ, সাগৰলৈ বহুত দূৰ, সৰুতে ভাবিছিলোঁ আৰু এটা ড্ৰিম আছিলে সাগৰ চোৱা, কিন্তু চাব পৰা নাছিলোঁ। কিন্তু আজি এনেকুৱা এটা সুযোগ পালোঁ, যিটো সুযোগত নিজেও চাম আৰু আপোনালোককো দেখুৱা এটা সুযোগ হয়। আৰু এই সুযোগৰ ভিতৰত ভাবিছোঁ যে মই আপোনালোক সুযোগটো হেৰাব নিবিচাৰোঁ, আৰু যিমান পাৰোঁ আজি সাগৰৰ দৃশ্য আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰি যাওঁ। আহক আমি সকলোৱে একেলগতে সাগৰ দৃশ্য চাবলৈ গৈ আছোঁ। আমি ইতিমধ্যে সাগৰৰ পাৰ পালোহি। আপোনালোকক আশা ৰাখোঁ এনেকুৱা এটা দৃশ্য দেখাবৰ কাৰণে। আৰু যদি কিছু এই দৃশ্যটো একচুৱেলি এটা বুজাব নোৱাৰা এটা অনুভৱ হয়, যিটো অনুভৱ হয়তো আপোনালোকে দেখিহে বুজি পাব, সেই অনুভৱটো মই আপোনালোকক দেখাবলৈ গৈছোঁ পোনে পোনে সাগৰৰ দৃশ্য দেখাব। নাজেৰা হয় হয়তো এটা দিগদাৰ হ'ব নাজানো। তো মই ভাবিছোঁ সাগৰৰ যিটো ঢৌ, ভাল লগা এটা ইমান ধুনীয়াকৈ ঢৌ আহি আছে, যিটো আছে কিন্তু ৰাতি বহুত বেছি ঢৌ আছিলে, যিটো ঢৌ আপোনালোকক আমি দেখা পাব আৰু এনেকুৱা এটা ঢৌ, আৰু বহুত এটা বেলেগ এটা অনুভৱ, যিটো অনুভৱ আপোনালোক মই দেখাবলৈ অসুবিধা হয়। ইয়াতে বিভিন্ন ধৰণৰ মানুহ আছে, মজা লাগিছে, মজা লাগিছে, ইমান ধুনীয়া এটা ঢৌ, চব ইমান ধুনীয়াকৈ ঢৌ ফুৰিবলৈ আহি আছে, একদম মন চুই গৈছে, একদম জয় হাত পৰি গৈছে। ইমান ধুনীয়া এটা ঢৌৰ মাজত আছোঁ সাগৰৰ লগত, সাগৰৰ কাষত, সাগৰৰ পাৰত। আৰু এয়া কাপোৰ কানিবলৈ দিবা আৰম্ভ কৰিলে আমাৰভাৱে আমি তিতি গৈছোঁ, মানে ভৰিয়ে তিতি গৈছে। বহুত এটা সুন্দৰ পৰিৱেশ, হাৱা আহি আছে, সুন্দৰ পৰিৱেশটো ইমান ধুনীয়া, গা ধুবলৈ মন গৈছে, গা ধুবলৈ অসুবিধা হয় আৰু চেষ্টা কৰিছোঁ গা ধুবলৈ। ড্ৰেছ টোটেলি নাই, কালি মোৰ ড্ৰেছ ঘূৰে হৈ গ'ল, কালি গাড়ীতে
এখন হাওড়া বীচ, সেইখন ন আমি সেইফালে পাৰ হৈছিলোঁ বা নাই হোৱা নহয়, আমি সেইফালে পাৰ নাই হোৱা। অঁ হাওড়া বীচ এইখনে কয় ন, মানে ইয়াৰ তলত একোৱে নাই আৰু। কোনোবা এখন দলং দাঙি দিয়ে নহয় এইখন নেকি।